হরবাদার পাখি কাটিব লাগিব। কোন এই হরবাদা? কোনে কাটিব, কিয় কাটিব হরবাদার পাখি? সবিশেষ জানিবলৈ চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। 2024ৰ লোকসভাৰ নিৰ্বাচন সমাগত, ইয়াকে লৈ সমগ্ৰ দেশতে আৰম্ভ হৈছে নিৰ্বাচনী কুচকাৱাজ। শাসকীয় দলৰ লগতে বিৰোধী দলসমূহো প্ৰস্তুত হৈছে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱাৰ বাবে। অসমতো আৰম্ভ হৈছে নিৰ্বাচনী প্ৰচাৰৰ ৰণকৌশল। এই কথা সকলোৱে জানে যে টকা আৰু বুদ্ধিমত্তাৰ জোৰত বহু বছৰীয়া এটা সপোন সফল হৈ মুখ্যমন্ত্ৰীৰ চকীত অধিষ্ঠিত হৈছিল হিমন্ত বিশ্ব শৰ্মা। কিন্তু মুখ্যমন্ত্ৰীৰ চকীত বহিবলৈ সক্ষম হ'লেও আশংকামুক্ত নহ'ল হিমন্ত বিশ্ব শৰ্মা। সর্বানন্দ সোণোৱাল নামৰ অসমৰ জনতাৰ মাজত বহু সমাদৃত আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰিয় ভাজন নেতাজনে শান্তিৰ শীতলিত জিৰাবনি দিলে মুখ্যমন্ত্ৰীগৰাকীক। চকুৰ আগত জিলিকি থাকে মাথো সর্বানন্দ নামৰ কীটৰ কিলবিলনি। সেয়েহে অসমৰ বিভিন্ন ৰাজহুৱা ক্ষেত্ৰ তথা ৰাজনৈতিক বিভিন্ন অনুষ্ঠান আদিত নিজৰ দলৰ সতীৰ্থসকলৰ মাজত চৰম অৱহেলাৰ সন্মুখীন হোৱা পৰিলক্ষিত হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক। এতিয়া আহোঁ মূল কথালৈ। কিয় পাখি কাটিব হরবাদার, অর্থাৎ প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালর প্রশ্ন উত্থাপন হয়। সর্বানন্দর বাহিরে রাজ্যত আন কোনো নেতা নাই নেকি যে টোপনি সরিব পাৰে মুখ্যমন্ত্রীর? হয়, একথা স্পষ্ট যে অসমত বর্তমান কোনো নেতা নাই যিয়ে হিমন্ত বিশ্ব শর্মার দরে অতি চতুর বুদ্ধিমান আৰু ধনৰ বলত বলিয়ান এজন রাজনৈতিক নেতার লগত নেতৃত্বৰ যুঁজত অবতীর্ণ হব পাৰে। অখিল গগৈ নাইবা অজিত কুমার ভূঁইয়ার কিছু পরিমাণে আছে জনসমর্থন, কিন্তু দুর্ভাগ্য এই যে তেওঁলোকৰ নাই ধনৰ বল আৰু ক্ষমতা প্রয়োগ নাইবা অপপ্রয়োগৰ শক্তি। লুৰিণজ্যোতি গগৈৰ নাম লোৱাৰ সময় হোৱা নাই, কিয়নো ৰাজনৈতিক পৰিপ্ৰেক্ষিতৰ বাবে লুৰিণজ্যোতিক আৰু কিছু সময় দৰকাৰ হ'ব। আনহাতে লুৰিণজ্যোতি গগৈৰ ওপৰত আছে এছামৰ সন্দেহৰ আঙুলি। লুৰিণজ্যোতি আৰু তেওঁৰ দলক বিজেপিৰ বি টিম বুলি ক'ব বিচাৰে ৰাজনৈতিক সমালোচক এছামে। ইফালে অসমত কংগ্ৰেছ নেতা শূন্য হৈ পৰিছে। যি দুই চাৰিজন নেতা আছে সেইকেইজনেও হিমন্ত বিশ্ব শৰ্মাৰ ইংগিতত উঠা বহা কৰে বুলি ৰাইজৰ মাজত আলোচিত হোৱা দেখা যায়। সেয়েহে ইতিমধ্যে উল্লেখ কৰা নেতাসকলৰ পৰা কোনো বিপদ কেতিয়াও নাহে সেই কথা নিশ্চিত হিমন্ত বিশ্ব শৰ্মা। বাকী থাকিল প্ৰাক্তন মুখ্যমন্ত্ৰী তথা অসমৰ গৰিষ্ঠ সংখ্যক লোকে মনে প্ৰাণে বিচৰা জাতীয় নেতা তথা ভূমিপুত্ৰ সর্বানন্দ সোণোৱাল, যাৰ পিছত আছে গৰিষ্ঠ সংখ্যক অসমৰ ৰাইজ, যাৰ মূৰৰ ওপৰত আছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হাত। তাৰোপৰি RSSৰ ভিতৰচৰাটো অতি সমৰ্থিত নেতা সর্বানন্দ সোণোৱাল। সেয়েহে অসমত হিমন্ত বিশ্ব শৰ্মাৰ লগত ৰাজনৈতিক যুদ্ধত অৱতীৰ্ণ হ'ব পৰা ব্যক্তি যদি কোনোবা আছে সেইজনেই হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল। মন কৰিবলগীয়া কথা যে এই আটাইবোৰ পৰ্যালোচনা অসমৰ ৰাইজ বা সংবাদ মাধ্যমে বুজি পোৱাৰ বহু আগতেই বুজি উঠিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, কিয়নো কেন্দ্ৰীয় চৰকাৰৰ হাজাৰ বুজনীক আওকাণ কৰি আকৰ গুজালিৰে সর্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰীত্বৰ পৰা আঁতৰাই এক প্ৰকাৰ জোৰ কৰি হিমন্ত বিশ্ব শৰ্মা বহিছিল অসমৰ মুখ্যমন্ত্ৰীৰ আসনত। আৰু সেয়েহে মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হোৱাৰ পিছতেই হিমন্ত বিশ্ব শৰ্মাই সর্বানন্দ সোণোৱালক ৰাজনৈতিকভাৱে নিঃশেষ কৰাৰ পৰিকল্পনাৰে প্ৰথমটো কাম আৰম্ভ কৰিছিল মাজুলীত নিজৰ আধিপত্য বিস্তাৰ। আৰু সেই উদ্দেশ্যেৰে মাজুলীৰ যুৱক চামক অতি আপোন কৰি সকলোৰে মামা হৈ পৰিল হিমন্ত বিশ্ব শৰ্মা। মাজুলীলৈ সঘনে আহ যাহ আৰম্ভ হ'ল মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীৰ সঘনাই মাজুলী ভ্ৰমণে আৱেগিক কৰি তুলিলে মাজুলীবাসীক। মাজুলীৰ জনপ্ৰিয়তা বৃদ্ধি পালে মুখ্যমন্ত্ৰীৰ। ইফালে কেন্দ্ৰীয় মন্ত্ৰীৰূপে সর্বানন্দ সোণোৱালে যোগদান কৰাৰ সমান্তৰালকৈ মুখ্যমন্ত্ৰীৰ সঘনাই মাজুলী ভ্ৰমণে সর্বানন্দ সোণোৱাল আৰু মাজুলীবাসী ৰাইজৰ মাজত দূৰত্ব বৃদ্ধি হোৱা পৰিলক্ষিত হৈ আহিল। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ ৰাজনৈতিক ভেটি যেন থৰক বৰফ হৈ পৰিল। ইফালে 2024ত লোকসভাৰ নিৰ্বাচন, সেয়েহে নতুন সমষ্টিৰ সন্ধানত নামিল প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু তেওঁৰ সতীৰ্থবৃন্দ। কংগ্ৰেছ দলৰ দখলত থকা কলিয়াবৰ লোকসভা সমষ্টি নিৰ্বাচন কৰা হ'ল সর্বানন্দ সোণোৱালৰ বাবে। কিন্তু ৰাজনৈতিক মহলৰ মাজত হোৱা আলোচনাই এই কথা স্পষ্ট কৰি তুলিছে যে কংগ্ৰেছ দলৰ দুৰ্গস্বৰূপ।
প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর আশীর্বাদ পুষ্ট গরিষ্ঠ সংখ্যক ভোটার থাকা কলিয়াবর লোকসভা সমষ্টির বর্তমান সাংসদ তরুণ গগৈর পুত্র গৌরব গগৈ, যিয়ে শেহতীয়াকৈ রাজ্যর রাজনীতিত বিশেষ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। নবপ্রজন্মর মাজতে জনপ্রিয় হৈ পৰা যুব নেতা গৌরব গগৈক পরাভূত করা সহজ নহব সর্বানন্দ সোণোৱালৰ পক্ষে বলে মত পোষণ করেছে রাজনৈতিক বিশ্লেষকসকলে। তারপরে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় তেওঁৰ পথৰ কণ্টক সর্বানন্দ সোণোৱালক নির্বাচনী বৈতরণী পার হওয়াত সহায় নকরে বরঞ্চ আপনার নাক কাটি সতিনীর যাত্রা ভঙ্গ করার দরে তলে তলে সর্বানন্দক পরাজিত করার ব্লু প্রিন্ট রচনা করে সর্বানন্দ সোণোৱালৰ রাজনৈতিক ভবিষ্যৎ ধূলিসাত করবলে চেষ্টা চলাব বলে ভূরক্ষা মহলের মাজে চর্চা লাভ করা দেখা পাওয়া গেছে। অবশ্যই এই আটাইবোৰ প্রশ্ন উত্তর পাবলে আমি অপেক্ষা করব 2024 লোকসভা নির্বাচন ফলাফল। নিউজ ডেস্ক, এনিটাইম 24।